नमस्कार मैं श्री नारायण दले ए मेजेस्टिक जार्णी अफ सी एस एम आई अनुषान सकुके स्वागत जानसो निजर इच्छा शक्ति बलत एजन सफल व्यक्ति सदा निजक आग बढ़ा निबर कारण चेष्टा करे और एनेक चेष्टा कर एजन व्यक्ति आम अंतरण कर आनीसो धेमाजी शाखार ब्रांच मेनेजर मिस्टर तरुण शैकिया नमस्कार प्रथम तुम्हार परिचय तो नमस्कार मोर नाम श्री तरुण शैकिया मोर घर मजुलीत मोर देवता नाम हल लेतसुभा शैकिया मा नाम हल पुनेश्वरी शैकिया और मोर क्वालिफिकेशन हल बीए बर्तमान कर्मरत करि आछे बर्तमान मैं धेमाजी ब्रांचत मेनेजर हिसाब से आसो अच्छा ए आमार सी एस एम आई जात्रा केतिया पुरा आरम्भ होइसिले तुमार मोर सी एस एम आई जात्रा 2018 सनर डिसेम्बर माह आरम्भ होइसे आमि जानिबो पुरा मते तुमार फ्रेंच आल्कल थ्रो दियाते মনোনিবেশ করেছিলে নহয় জানো ইয়েস স্যার তো তেতিয়া আমার নবজ্যোতি আছিলে না ইয়েস স্যার তো তেতিয়া পৰা এতিয়া লৈকে তোমাৰ টোন সাইকিয়া কিমান ডিফারেন্স নিজক অনুভৱ কৰে ডিফারেন্স তো 100 টু 100% ডিফারেন্স বুলি ক'ব পৰা যায় মোক মানে কি নবজ্যোতি নাথসারে নাথসালৰ ভাল মানে ক্লোজ ফ্রেন্ড আছিল আৰু হ্যাঁ হ্যাঁ তেখেতে মোক বহুত দিন চেষ্টা কৰিছিলে প্ৰায় ছমাহমান চেষ্টা কৰিছে মই তেতিয়া বেলেগ এটা কামত জড়িত হৈ আছিলোঁ তাৰপিছত তেওঁ কৈছিলে যে আহা তুমি ইয়ালে মই কৰি আছো ধুনীয়াকৈ কৰিব পাৰিবা তাৰপিছত মই কওঁ আৰু এই ঘৰে ঘৰে মেডিচিন বেচিব লাগে এইবিলাকনো কি কাম কৰিম ছাৰ ছাৰ বুলি নহয় বন্ধু আৰু তুমি মাতিছা হয় মই একদম বেয়া পাওঁ নহয় বোলে তুমি আহাচোন তাৰপিছত তেওঁ কথামতে তেতিয়া তেওঁ ধুবুৰী ব্ৰাঞ্চত প্ৰথম মেনেজাৰ হৈ গৈছে তেওঁ প্ৰথম ব্ৰাঞ্চ খুলিছে মাতিলে তেওঁ কথামতে গ'লোঁ যোৱাৰ পিছত প্ৰথম দিনাখনি পৰাই কামত আমাৰ লাগিয়ে গ'লোঁ আৰু লাগি যোৱাৰ পিছতে তেওঁ প্ৰথম অকণমান গাইডলাইন হিচাপে মোক দেখাইছিলে শফিউ ৰহমান ছাৰে তেখেতে গাইডলাইন হিচাপে দেখুৱায় সেই তেতিয়াৰ পৰা যাত্ৰা আৰম্ভ কৰি বৰ্তমানলৈকে আৰু চলি আছে আৰু আৰু তেতিয়াৰ পৰা হয়তো কোনো সমস্যাৰ অনুভৱখিনি ভালেই আৰু বহুত সুন্দৰ পাই আছোঁ বুলি ক'ব তো আমাৰ মই জানো আমাৰ তৰুণ শইকীয়াই যেতিয়া ট্ৰাই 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 এগেইন নিজৰ কৰ্মখিনি আগবঢ়াই নিছিলে আৰু তেনে ক্ষেত্ৰত কেতিয়াবা হয়তো সৰু সুৰা তেনেকুৱা নিগেটিভ পজিটিভ আহে নহা নহয় আৰু মোৰ মনতে আছে গাইছে অকণমান ডিফাৰেঞ্চ হোৱাৰ কাৰণে কোনোবাই আগত প্ৰমোশ্যন পাইছে কোনোবাই পিছত পাইছে আৰু তথাপিও নিজৰ এটা এফৰ্ট লগাই কিনি নিজৰ টেক কণ্ট্ৰলটো লাগি কিনি যেনেকৈ আগবাঢ়ি গৈছিলে আমি তৰুণ শইকীয়াক তেতিয়াৰ পৰা আমি দেখি আহিছোঁ যে নিজৰ ধৈৰ্য শক্তিটো কিমান ধুনীয়াকৈ সুন্দৰভাৱে প্ৰয়োগ কৰে নিজক বিশ্বাস কৰে নিজক ট্ৰাষ্ট কৰি কিনি যিটো কৰ্মক ভাল পায় যেতিয়া কৰি যায় তাকে আমি তৰুণ শইকীয়া আমি দেখা পাইছোঁ আৰু তোমাৰ যিটো মানে অনুভৱ পৰা মানে আমি ফালৰি কাটিখিনি যেতিয়া আমি চাইছোঁ যে তুমি য'তেই নিদিয়ক যে ব্ৰাঞ্চখিনি যেনেকৈ মানে মেইনটেইন কৰে ধুনীয়াকৈ প্ৰমোশ্যনৰ পৰা ধৰি কিনি যেনেকৈ মানে ট্ৰান্সফাৰ কৰা হয় তেতিয়াও মানে কৈছে য'তেই দিয়ে তাতে তেনেকৈ ধুনীয়াকৈ হেৰি কৰা হয় তোমাৰ এই যিটো এফৰ্ট মানে যিটো ধৈৰ্য শক্তিবিলাক ক'ৰ পৰা কেনেকৈ মানে প্ৰভাৱ হয় মানে আচলতে ধৈৰ্য শক্তিবিলাক আচলতে জন্মৰ পৰাই বা পৰিয়ালৰ পৰা বা ঘৰখনৰ পৰা আৰম্ভ হয় আচলতে আমি সৰুৰ পৰা বহুত ঘাট প্ৰতিঘাটৰ মাজেৰে আগবাঢ়িবলগীয়া হৈছিল সেই ঘাট প্ৰতিঘাটৰ মাজেৰে ঠেকা খোৱা যায় ঠেকা খালে প্ৰথমে শিকিব পৰা যায় লেখি শিকা দেখা ঠেকি শিকা তিনিটা আছে কিন্তু আটাইতকৈ বেছি শিক্ষাটো পোৱা যায় ঠেকাৰ পৰাই যেতিয়া আমি ঠেকা পাইছিলোঁ ঠেকা পোৱা সময়ত আমি সেই সময়ত বহুত ধৈৰ্য ধৰিছিলোঁ ধৈৰ্য ধৰাৰ বিনিময়ত আমি হয়তো এইটো অৱস্থা পাবলৈ সক্ষম হৈছোঁ বুলি ভাবোঁ সেইটোৱে মানে এটা কথা সদায় চিন্তা কৰিব লাগে কি ধৈৰ্যৰ অবিহনে মানে কোনো কামত অলপ আগবাঢ়িবৰ কাৰণে অসুবিধা ন তো সেই ক্ষেত্ৰত আমি চাইছোঁ যে নিজক ধৈৰ্য সহকাৰে যেনেকৈ কৰ্মবিলাক কৰি যাওঁ আনে কি কয় কি নকয় তাক আমি মেটাৰ নকৰি কাৰণ আমি য'ৰ পৰা যেনেকৈ কৰ্ম কৰিছোঁ তাকে আমি ভাল পাবলৈ শিকিব লাগিব নহয় জানো আৰু নিজৰ নিজৰ লক্ষ্য আছে আৰু লক্ষ্যটো কেতিয়াবা আমাৰ আপ এণ্ড ডাউনটো চবৰে থাকে সেইটোতো স্বাভাৱিক নহয় জানো আৰু কেতিয়াবা তোমাৰ এই কৰ্ম কৰি থকা অৱস্থাত তোমাৰ কেতিয়াবা নিগেটিভ বা পজিটিভ আহে আৰু নিজক কেনেকৈ প্ৰস্তুত কৰি আকৌ আগুৱাই যাবলৈ চেষ্টা কৰা মানুহৰ জীৱনত নিগেটিভ পজিটিভ আহিবই সমস্যাৰ লগত আমি সদায় মোকাবিলা কৰিবই লাগিব সেই সময়ত আমি সদায় ধৈৰ্য সাহস আৰু একাগ্ৰতা এইকেইটা যদি আমি সদায় মনত যদি ধাৰি ৰাখিব পাৰোঁ তাত আমি ধৈৰ্য ধৰিব পাৰোঁ যদি তেতিয়া আমাক কি হ'ব আমি তেতিয়া ভাবোঁ যে আমিতো কৰ্ম কৰিবই লাগিব যদি কৰ্ম অবিহনে আমি কোনো যেতিয়া আমি চলিব নোৱাৰোঁ গতিকে আমি কৰ্ম যেতিয়া কৰিবই লাগিব বিপদ আহিলেও সেই বিপদক বিপদ বুলি মই নাভাবোঁ
বিপদ আহিলেও তাক মানে কেনেকৈ প্ৰতিহত কৰিব পৰা যায় কেনেকৈ তাক বাধা দিব পৰা যায় তাৰ কাৰণে চেষ্টা কৰোঁ নিজক সান্তনা দিওঁ সান্তনা দিয়াৰ বিনিময়তে আমি কি পিছৰ ষ্টেপটো লবলৈ অলপ সুবিধা পাওঁ লাহে লাহে এপদ দুপদকৈ হয় লগতে ভোকতেতো কল নপকে ভোকতে কল নপকে আজি এনেকুৱা আছো কাইলৈ চেঞ্জ হ'ব পাৰে এই এই শক্তিবিলাক আমি সদায় নিজৰ মনতে হাঁচি থ'ব লাগে নহয় জানো কাৰণ আমাৰ ইয়াতে নিউ জেনেৰেশ্যন বিভিন্ন ধৰণৰ মানে কিছুমান মানুহ অহা যোৱা বা তেনেকৈ আউটিন হয় হয়নে নহয় তাৰ পৰা আমি কিছুমান বস্তুবিলাক শিকিব পৰা যায় কিন্তু সদায় নিজক বিশ্বাস ৰাখি কিনে আমি কৰ্ম কৰাটো আমাৰ সকলোৰে এটা দায়িত্ব বা প্ৰয়োজন বুট বুলি আমি ভাবিব লাগিব ন তো আচ্ছা তোমাৰ যিটো কিছুমান স্মৃতি আছে নেকি যে তুমি এই স্মৃতিবিলাক মানে পাহৰিব নোৱাৰে ধৰি লওক আমাৰ সংস্থাপালৰ পৰা যেতিয়া কিছুমান মানে থিয়ৰিকেল বা প্ৰেক্টিকেল যেতিয়া দিয়া হয় না তো তেনেকুৱা কিছুমান স্মৃতি আছে নেকি মানুহৰ পৰা কিছুমান তেনেকুৱা প্ৰেক্টিকেলি পোৱা তেনেকুৱা বিশেষ নাই কিন্তু এবাৰ মোৰ হৈছিলে প্ৰথম জইনিঙৰ পিছতে হৈছিলে মই যেতিয়া ধুবুৰীত কৰিছিলোঁ লোৱাৰ আচামত কৰিছোঁ লোৱাৰ আচামৰ ভাষাটো সম্পূৰ্ণ আমাতকৈ বেলেগ হয় পৃথক মানে তাৰপিছতে আমি নায়ালগা বুলি এখন জেগা আছিলে তাত মই এজন পেচেণ্টক মানে এটা দৰৱ দিছিলোঁগৈ আচ্ছা তাৰপিছত মোৰ লগতে মোৰ গাইছোঁ আছিলে এজন শফিকুল ইছলাম বুলি এজন লৈ আছিলে তাৰপিছতে গৈ তেওঁৰে কিবা ৰিলেটিভ হয় তেওঁ বহুত চিৰিয়াছ পেচেণ্ট পেচেণ্টজনক দৰৱ দিলোঁ দিয়াৰ পিছত কিন্তু মানুহ বেছি হৈ গ'ল অলপ আচ্ছা আচ্ছা বেছি হৈ গ'ল মানে বহুত বেছি আৰু বাহিৰলৈ উলিয়াবৰ অৱস্থা হৈছে তিনি নম্বৰ দিনা মোক খবৰ দিছে মই আকৌ যিজন হেৰি আছিলে শফিকুল তাকো লৈ গৈছোঁ গাইজটোকো মানে যিহেতু মই তেহেঁতৰ ভাষাটো অলপ বুজিবলৈ প্ৰব্লেম পাই যাওঁ আচ্ছা লৈ যোৱাৰ পিছত তাত গৈ পালোগৈ পোৱাৰ পিছত মানুহে মানে মাৰিবলৈ বাকী আৰু মানুহ বাহিৰত উলিয়াই থৈছে আচ্ছা তথাপিতো কিন্তু মোৰ সাহসটো এৰা নাই ধৈৰ্যটো এৰা নাই সাহসটো এৰা নাই তেতিয়া মই এটাই কৈছোঁ কি হৈছে প্ৰব্লেমটো কওক তেতিয়া কৈছে কণ্ডিশ্যনবিলাক তেতিয়া কৈছোঁ আপোনালোক একো নহয় 1% টেনশ্যন নল'ব দৰৱ আকৌ খুৱাই দিয়ক মই সাহসতহে কৈছোঁ দেই কিন্তু তেতিয়া যিহেতু মই একেবাৰে নতুন একমাহে হৈছে মাত্ৰ কিন্তু মই সাহসত তেওঁ নৱজিত নাথ ছাৰলৈ মই ফোন কৰিছোঁ ছাৰ মই এনেকুৱা এনেকুৱা কণ্ডিশ্যনত কি হ'ব বোলে তুমি সাহসত লোৱা ভয় নেখাবা একো নহয় দৰৱখিনি আকৌ খুৱাই দিবলৈ কোৱা সেইফালে মই এটা ছাপৰ্ট পাই গ'লোঁ পাই যোৱাৰ পিছত মোৰ আৰু সাহস হ'ল বোলে আপুনি দৰৱটো এতিয়া খুৱাই দিয়ক যদি কিবা হয় মোৰ ৰিক্স তেতিয়া মানুহে কৈছে মই যেতিয়া এতিয়া জি এম চি নিবলৈ ওলাইছোঁ যদি কিবা আপোনাৰ ৰিক্স বোলো মোৰ ৰিক্স যাওক খুৱাই দিলে খুৱাই দিয়াৰ পিছত সেইটো মানুহজন আছে ৰাতিলৈ আকৌ ফোন কৰিবলৈ কৈছোঁ ৰাতিলৈ ফোন কৰিছে বোলে এতিয়া অলপ আৰাম পাইছে গমেছেনে তাৰপিছত কি হ'ল মই আকৌ পিছদিনাখনি আকৌ গৈছোঁ কিন্তালৈ যিহেতু জেগাটো নিগেটিভ হৈ যাব আৰু যিহেতু সেই ল'ৰাটো মোমায়েক নে মাহীয়ে কিবা এটা হয় যিজন শফিকুল ইছলামৰ তাৰপিছত তেওঁক লৈ আকৌ তাকো লৈ গৈছোঁ লৈ গৈ তাৰপিছত কৈছে বোলে আজি একো অপকাৰ পোৱা নাই যেতিয়া অপকাৰ পোৱা নাই বুলি ক'লে তাৰপিছত আপুনি কণ্টিনিউ দৰৱ কৰক তাৰপিছত মোৰ ৰিক্স সম্পূৰ্ণ মোৰ ৰিক্স তাৰপিছত কি হ'ল তেওঁ কণ্টিনিউ কৰি গ'ল পিছত আকৌ দৰৱ দিলোঁ সেই মানুহজন কিন্তু ভাল হৈ গ'ল মাইকী মানুহ আছিলে মাইকী মানুহ কম্পেনী যেতিয়া ভাল হৈ গ'ল যোৱাৰ পিছত সেই গোটেই নাৰিয়ালগা এৰিয়াটোৰ মই কণ্টিনিউ তিনিমাহ কিন্তু তাত প্ৰডাক্ট দিছোঁ কণ্টিনিউৱে দিছোঁ তাৰপিছত যিমান সময় সঁচাই হওক মোলৈ ফোন কৰে সেইটোৱে যে তুমি ট্ৰাষ্টলি যেতিয়া তাক প্ৰভাইড কৰি আছা ন তো আমি পিছলৈ মানে মূৰ কৰিব নালাগে যেনেকৈ তুমি পাইছা যেনেকৈ কৈ গৈছা হয় ট্ৰাষ্টলি যেনেকৈ কৈছা তেনেকৈ এইটো বিশ্বাসটো তেনেকৈ মানুহৰ জন্মে নহয় জানো তাতে মেডিচিনটো যেতিয়া যেতিয়া নোখোৱাকৈ যদি আমি কিবা এটা কাৰণ এটা নতুন আৰু পুৰণি তেনেকুৱা কিছুমান বেমাৰ থাকে ন অকণমান যদি বেছি গেষ্ট্ৰিকৰ পৰা গেষ্ট্ৰিক আলচাৰ হয় তেতিয়া সেইখিনি অকণমান কমাবৰ কাৰণেতো সময়টো লাগিবই ন খোৱাৰ লগে লগে যেতিয়া যদি নাইকিয়া হৈ যায় তেতিয়া কেনেকৈ হ'ব সেই বস্তুটোকে মানে আমি অতদিনে আমি বুজাই আছোঁ তেনেকৈ আমি তাক উচৰ্গা কৰি আছোঁ মানুহবিলাকক সেই ট্ৰাষ্টিটো লৈ কিনে আমি কৰি যাব লাগিব নহয় জানো আচ্ছা ঠিক আছে তো বাকী তোমাৰ ভৱিষ্যত কিছুমান ইয়াত যিটো পৰিকল্পনা নিজক লৈ বা আমাৰ সংস্থাক লৈ পৰিকল্পনা কি আছে যে ইয়েছ মই আৰু ডেভেলপ কৰিব লাগিব নিজৰ ধেমাজি ব্ৰাঞ্চ বা যিয়ে নহওক সংস্থাৰ প্ৰতি যিটো মোৰ বিশ্বাস সংস্থাৰ প্ৰতি যিটো মোৰ মানে ট্ৰাষ্টলি কামত আগুৱাই যোৱা আগ্ৰহ সেইটো কেনেকৈ তুমি কিবা পৰিকল্পনা আছেনে পৰিকল্পনা মানে কি আমাৰ যিটো ছিষ্টেম আমাৰ সংস্থাৰ যিটো ছিষ্টেম সেই ছিষ্টেম ফ'ল' কৰি আৰু যাতে আগবাঢ়ি যাব সেইটো সদায় পৰিকল্পনা থাকিবই লাগিব যদি আমি সদায় আগবাঢ়ি যাবলৈ বিচাৰিব লাগিব সেইটো সদায় চেষ্টা কৰি আছোঁ হয়তো এটা সময়ত হয়তো পোৱা যাবগৈ নিশ্চয় লাগি থাকিলে মাগি খাবলৈ যিহেতু নাপায় নাপায় গতিকে চেষ্টা কৰি আছোঁ আৰু যাতে আগবাঢ়ি যাওঁ আৰু এতিয়া যেনেদৰে চলি আছোঁ তাতকৈ আৰু ভালকৈ চলিব পৰা এটা পৰিকল্পনা হাতত ৰাখি থকা হৈছে বাৰু তো ঠিক আছে তো আমাৰ মেনেজাৰ শেষত আমাৰ মেনেজাৰ বা গাইছসকলক কি ক'ব বিচাৰে তোমাৰ অভিজ্ঞতা ফালৰ পৰা অতদিনে তুমি আজি কিমান 2-3 বছৰ হ'ল 5 বছৰ ৰানিং 5-6 বছৰ ৰানিং হ'ল সেইখিনি তোমাৰ অভিজ্ঞতা ফালৰ পৰা আমাৰ গাইছ বা মেনেজাৰ সকলোকে তোমাৰ ফালৰ পৰা কি শ্বেয়াৰ কৰিব বিচাৰা কি মেছেজ দিব বিচাৰা মেছেজ মই এটাকে দিব বিচাৰোঁ যে গাইছেই হওক বা
মেনেজারে হোক তেওঁলোকে কি কইলে হদা নিজক নিজে প্রস্তুত কই লব লাগিব আর নিজকে নিজে সাহসী কই লব লাগিব আর ধৈর্য লাগিব সাহ ধৈর্যর যদি একাগ্রতা থাকে নিশ্চয় যেটু কামতে লগা যায় সেই কামতে এদিন নহয় এদিন সাকসেস পাবই যদি আমি অকমান কিবা সুবিধা পালে বা অকমান সমস্যা আহিলে তার লগত আমি হার মানি দিও তেতিয়াহলে নহব আমি সদায় কি কব লাগিব আমি হার মানি দিবলে কষ্ট করব লাগবে কষ্টর অবিহনে জীবনে কোনো সাকসেস না পায় গতিকে কষ্ট করক কষ্ট করলে ফল পাবই আর গতিকে গাইসকলেও যে ম্যানেজারে যে কষ্ট করেছে গাইসকলেও ম্যানেজার ফলো করে আগবাড়ি যোগ নিশ্চয় এদিন ম্যানেজার হব পাৰিব এদিন সাকসেস হব পাৰিব এদিন উচ্চতা শিখরত ভরি দিব নিশ্চয় পাৰিব মানে কোম যাতে সাহস ধৈর্য একাগ্রতা কেউ এরব নালাগে লাগি থাকক এদিন নিজের সফলতা পাবই ধন্যবাদ আমার মিস্টার তরুণ শইকীয়া দেবলে আমি অশেষ আন্তরিকতা আমি শুভেচ্ছা জ্ঞাপন করছো যে এখেতর ছয় বছর যেটু অভিজ্ঞতা সম্পন্ন আমার যেটু এখেতর কর্মরাজি সেটু আমার লগত শেয়ার করার বাবে আর সুদূর ধেমাজি শাখার পর আহি আমার লগত অকনমান টাইম স্পেন্ড করে ইয়াতে আমার এমেজিস্টিক জার্নি অফ সিএসএমআই অনুষ্ঠানত আগভাগ লৈ নিজের অভিজ্ঞতা শেয়ার করার বাবে এখেতলে আমি উজ্জ্বল ভবিষ্যৎ কামনা করছো আর তোমার দীর্ঘায়ু কামনা করে আর এই অনুষ্ঠান আমি ইয়াতে সমাপ্ত করছো। ধন্যবাদ।